নমস্কাৰ বন্ধু বান্ধৱীসকল, পৰিচয় বিচাৰি ইউটিউব চেনেলটিলৈ আপোনালোকক মই মৌচুমী শইকীয়াই সাদৰেৰে স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ এটা সহজ ৰেচিপি। সেইটো হ'ল মুগ দাইলৰ আঞ্জা। প্ৰথমতে লৈ লৈছোঁ মুগ দাইলখিনি মই 2 ঘণ্টাৰ কাৰণে তিয়াই থৈ তাৰপিছত বইল কৰি থৈছোঁ। এইখিনি আপোনালোকে কুকাৰতো বইল কৰিব পাৰে, মই চচপেনতে কৰি ৰাখিছোঁ। তাৰপিছত পিঁয়াজ এটা ডাঙৰ কাটি লৈছোঁ, ডাঙৰ পকা বিলাহী এটা কাটি লৈছোঁ, আদা নহৰু আৰু জলকীয়া মই জোখমতে খুন্দি লৈছোঁ। এতিয়া কেৰাহীখন গৰম হোৱাৰ লগে লগে দি দিছোঁ মিঠাতেল। তেলখিনি গৰম হোৱাৰ লগে লগে তেজপাত এখিলা দি দিছোঁ, লগতে অলপ হিং দি দিছোঁ। তাৰপিছত দি দিছোঁ কুটি থোৱা পিঁয়াজখিনি। পিঁয়াজখিনি অলপ সময়ৰ কাৰণে ভাজি থাকিম। আৰু ভাজি থাকোঁতেই দি দিম আদা নহৰু আৰু জলকীয়াখিনি যে খুন্দি থৈছিলোঁ সেইখিনি। এতিয়া ভালদৰে মিলাই দিম। পিঁয়াজ নহৰু আদা জলকীয়া ভজা হোৱাৰ লগে লগে দি দিম কুটি থোৱা পকা বিলাহীটোৰ মই বাকলিখিনি গুচাই লৈছিলোঁ, তেতিয়া সোনকালে গলি যোৱাত সুবিধা হয়। এতিয়া ভালদৰে সকলোখিনি মিলাই লৈ অলপ সময়ৰ কাৰণে ভাজি থাকিব লাগিব। তাৰপিছত দি দিব লাগিব জোখমতে নিমখ, জোখমতে হালধি, জোখমতে জলকীয়া গুড়ি, আৰু অলপ জিৰা গুড়ি। এতিয়া গোটেই মিশ্ৰণটো ভালদৰে মিলাই দিব লাগিব। মিলাই লৈ অলপ সময়ৰ কাৰণে ভাজি থাকিব লাগিব, যাতে বিলাহীখিনি গলি যায়। এটা সহজ ৰেচিপি আগবঢ়ালোঁ বন্ধু বান্ধৱীসকল আপোনালোকলৈ। আপোনালোকেও ঘৰতে বনাই খাব এইদৰে। এতিয়া অলপ সময়ৰ কাৰণে ঢাকি দিম। এয়া দেখিছেনে, একেবাৰে বিলাহীখিনি গলি গৈছে। বিলাহীটো যিহেতু একেবাৰে পকা আছিল। এতিয়া গোটেই মিশ্ৰণটো ভালদৰে মিলি গৈছে। ইয়াতে অকণমান পানী এড কৰি দিছোঁ, কাৰণ বিলাহী গুড়ি মছলা আৰু আদা নহৰু পিঁয়াজ জলকীয়া এই গোটেই মিশ্ৰণটো ভালদৰে মিলি যাবলৈ। এতিয়া ভালদৰে লৰাই দিছোঁ। তাৰপিছতে বইল কৰি থোৱা মগুখিনি দি দিলোঁ। এতিয়া গোটেইখিনি ভালদৰে মিলাই দিম। এনেকৈয়ে অলপ সময়ৰ কাৰণে ভাজি থাকিব লাগিব। খুব ভাল লাগে খাবলৈ, খুব টেষ্টি হয়। আপোনালোকে এইখিনি ভাতৰ লগতো খাব পাৰিব আৰু ৰুটিৰ লগতো খাব পাৰিব। গতিকে ঘৰতে বনাই খাব। অলপ সময়ৰ কাৰণে এতিয়া ঢাকি দিম।
এতিয়া দি দিলোঁ গৰম পানী দি দিলোঁ। গৰম পানী দি ভালদৰে মিলাই দিম। বইল কৰি থোৱা যদিও অলপ সময়ৰ কাৰণে গোটেই মিশ্ৰণটো ভালদৰে মিলিবলৈ দিম। নিমখ, হালধি, মছলাখিনি এয়া আকৌ ঢাকি দিলোঁ। এয়া খুব ধুনীয়াকৈ উতলি আছে। গেছৰ ফ্লেমটো এতিয়া হাই কৰি দিছিলোঁ শেষত, যিহেতু গোটেই মুগ দাইলখিনি সিজাই আছিল। এতিয়া ভালদৰে এনেকৈ অলপ দেৰি মিলাই দিলোঁ। এতিয়া সোৱাদটো বঢ়াবলৈ আঞ্জাখনৰ এচামুচ বাটাৰ দি দিলোঁ আৰু বাটাৰখিনি দিয়াৰ লগে লগে ঢাকি দিম অলপ সময়ৰ কাৰণে। এনেকৈ বাটাৰখিনি দি ভালদৰে মিলাই দিম। বাটাৰে আচলতে গোটেই আঞ্জাখনৰ সোৱাদটো বঢ়াই দিব। ফ্ৰেণ্ডছ, আপোনালোকেও এনেকৈ ঘৰতে বনাই খাব, খুব ভাল লাগে ৰেচিপিটো। আৰু ৰেচিপিটো ভাল লাগিলে মোক প্লিজ লাইক এটা কৰি দিব। এয়া ৰেডি হৈ গ'ল মুগ দাইলৰ আঞ্জা। ফ্ৰেণ্ডছ, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।